নমস্কাৰ, মই ৰুমিয়ে ৰুমি ক্লোজ এটলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে আৰু পূজাৰ অফাৰ লৈ আহিছোঁ। গতিকে আপোনালোকৰ ওচৰত যিকেইযোৰ মই আজি কাপোৰ দেখাম, আপোনালোকৰ যদি পচন্দযোৰাৰ ভিতৰত পৰে তেন্তেহ'লে আপোনালোকে মোৰ পৰা ল'ব পাৰিব। আৰু যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব দিছোঁ। গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ পিছৰ ভিডিঅ'খিনি আপোনালোকে পোনপ্ৰথমবাৰৰ কাৰণে আপোনালোকে দেখা পাব। গতিকে আহকচোন, প্ৰথমতে দেখাইছোঁ মিক্স পাটৰ যোৰা এটা। এইটো যোৰা চাওক, এইটো আপোনাৰ ফিক্স পাৰি মিক্স পাটৰ যোৰা। এইটো চাওকচোন, এইটো মানে বগাত আপোনাৰ পিংক কালাৰৰ ফুল দিয়া আছে, ফুলৰ কালাৰ কেইবাটাও দিয়া আছে। এইটো ফিক্স পাৰি কাপোৰযোৰ কিবা অকণ আনকমন নিচিনা লাগিছে, সেই কাপোৰযোৰ আনিছোঁ আপোনালোকে চাওক। এইটো আপোনাৰ আচলটো হৈছে ইমান ডাঙৰ, চাওক বহুত ডাঙৰ দিছে আচলটো, আৰু ভিতৰত ফুল নাই, কিন্তু ছাইডৰ পাৰিটোৰ কাৰণে কাপোৰযোৰ বহুত ভাল লাগিছে, ফিক্স পাৰিৰ কাৰণে ভাল লাগিছে। আৰু এইযোৰ চাওক, মই দহি কৰি লোৱা আছে, এগৰাকীয়ে লৈছে, তেওঁ মানে কালাৰ মিলাই দহি কৰিব কৈছে আৰু মই সেইকাৰণে আপোনালোকক কালাৰ মিলাই দহি কৰিছোঁ। কিমান ধুনীয়া লাগিছে চাওকচোন কাপোৰযোৰ। আপোনালোককো যদি লাগে তেতিয়া মই আপোনালোককো চিলাই কৰি দিব পাৰিম। এইখন হৈছে চাদৰ আৰু ইয়াৰ এইখন হৈছে মেখেলা। এই মেখেলা চাওকচোন বহুত ওপৰলৈকে আছে, মানে খালী জেগা কমেই আছে একেবাৰে। বহুত ধুনীয়া লাগিছে কাপোৰযোৰ দেখি, এইযোৰ বগাত আছে যদিও মানে আপুনি মানে গৰ্জিয়াছ আছে কাপোৰযোৰ। আৰু ইয়াৰ এইটো ব্লাউজৰ পিচটো এইটো ডাঙৰ পাৰি এটা দিয়া আছে। এইটোত আপোনালোকৰ এইযোৰ বগা ব্লাউজটো নিচিলে বেলেগ কালাৰো চিলাব পাৰিব, তেতিয়া বেছি ভাল লাগিব দেখিবলৈ। এইটো যোৰা আপোনাৰ 1200 আপুনি, আৰু শ্বিপিংটো কিন্তু ফ্ৰী আছে দেই, আপোনালোকে ল'ব পাৰিব কাৰোবাক যদি প্ৰয়োজন হয়। পচন্দ যোৰাৰ ভিতৰত পৰিলে আপোনালোকে ৰাখিব পাৰিব। এইটো যোৰা চাওক, এইটো ৰাণী পিংকত আছে এইটো যোৰা। এইটো বগা সূতা আৰু মানে নেভি ব্লু সূতা দিয়েদি কাম কৰা আছে। এইটো আচলটো হৈছে এইটো, আৰু ইয়াৰ ছটা হৈছে ছাইড পাৰি। এইখন হৈছে চাদৰ, এইখন শ্লেব কটনৰ যোৰা, এইখন চাদৰ, ইয়াৰ এইখন হৈছে মেখেলা। এইখন মেখেলা, মেখেলাও বহুত আহল বহল আছে আৰু আঁঠুৰ ওপৰলৈকে ফুল আছে। ইয়াৰে এইটো হৈছে ব্লাউজৰ পিচটো, এইটো ব্লাউজৰ পিচটোতো গোটেই ব্লাউজটোতে আপোনাৰ সৰু সৰু ফুল আছে। এইটো যোৰা আপুনি ল'ব পাৰিব আমাৰ পৰা 800 টকা, 800 অনলি। এতিয়া আৰু এটা দেখাইছোঁ, এইটো সৰিয়হ ফুলৰ কালাৰটো, এইটো এতিয়া সৰিয়হ ফুলীয়া, এইটোতো যোৰা চাওক, এইটো কালাৰ কিমান মৰম লগা চাওকচোন। এইটো বগা আৰু গোল্ডেন সূতাৰ কাম কৰা আছে কাপোৰযোৰ, বহুত কোমল, একদম আপুনি মোহাৰি দিলেও একোৱে নহয়, ইয়াৰ চাওক যেনেকৈ দিছোঁ তেনেকেই আছে। এইটো হৈছে আপোনাৰ আচলটো, আৰু ইয়াৰ ছটা হৈছে ছাইড পাৰি, এইখন হৈছে চাদৰ, ইয়াৰে এইখন হৈছে মেখেলা, এইখন মেখেলা, আৰু ইয়াৰ ব্লাউজৰ পিচটো হৈছে এইটো। ব্লাউজৰ পিচটোতো পাৰি এটা আছে আৰু মাজত সৰু সৰু ফুল আছে। এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 800 অনলি। আৰু বগাৰ ভিতৰত দেখাইছোঁ, বগাৰ ভিতৰতো বহুতহতে মোক বিচাৰে, গতিকে তথাপিও মই বগা যোৰা লৈ আহিছোঁ। এইটো যোৰা চাওক,
এইটো জোৰা আপোনাৰ তিনিটা কালাৰত আছে, আপোনাৰ পিংকত আছে, আকৌ গ্ৰীণত আছে, আৰু নেভি ব্লুত আছে। এই তিনিটা কালাৰত আছে গোটেই কাপোৰযোৰতে আপোনাৰ ফুল আছে। এইটো শ্লেব কটনৰ যোৰাই, এইটো হৈছে আপোনাৰ আচলটো, আচলটো এইটো, আৰু ইয়াৰে হৈছে পাৰিকেইটাও বহুত ধুনীয়া। এয়া ছটা হৈছে ছাইড পাৰি, এইখন হৈছে চাদৰ, আৰু ইয়াৰ এখন হৈছে মেখেলা, এইখন হৈছে মেখেলা। মেখেলাও বহুত আহল বহল আঁঠুৰ ওপৰলৈকে ফুল আছে, আৰু ইয়াৰ ব্লাউজৰ পিচটো হেভি, এই খালী জেগাই নাইকিয়া। এইটো এটা পাৰি দিছে আৰু গোটেই ব্লাউজটোতে ফুল আছে। এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 800। আৰু এটা দেখিছোঁ, আৰু এটা দেখাইছোঁ, এইটো এইটো বগা ভিতৰতে, বগাত মানে বগাও নহয়, অফ হোৱাইট বুলি কয়। এইটো এইটো আপোনাৰ গ্ৰীণ আৰু মাজত মিনা কৰা আছে অৰেঞ্জ কালাৰত কাপোৰযোৰ। এইযোৰ বহুত ধুনীয়া লাগিছে, চিলাই কৰি দহি কৰি ল'লে আৰু মজ ধুনীয়া লাগিব। এইখন চাদৰ, এইটো হৈছে আচল, আৰু এয়া ছটা হৈছে ছাইড পাৰি, এইখন হৈছে চাদৰ। আৰু এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, আৰু ইয়াৰ ব্লাউজৰ পিচটো চাওকচোন কিমান ধুনীয়া লাগিছে। চব ফুল ডাঙৰ ডাঙৰ দিয়া আছে, বহুত ধুনীয়া লাগিছে। ব্লাউজটো চিলালেও বহুত ধুনীয়া লাগিব। এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 800 অনলি। আৰু এটা মিক্স পাটৰ যোৰা দেখাইছোঁ, মিক্স পাটৰ আপোনাৰ এক কালাৰৰ দেখাইছোঁ। এইটো এছ কালাৰ, এইটো এছ কালাৰত আছে আপোনাৰ মিক্স পাটৰ যোৰা। এইখন হৈছে চাদৰ, আৰু ইয়াত এইটো উকা উকা যোৰা, এইটো এইটো আপোনাৰ মেখেলা আৰু ব্লাউজৰ পিচটো ইয়াতে একেলগে আছে। এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 450 অনলি। আৰু ইয়াৰে আৰু আছে কালাৰ, এইটো হৈছে আকাশী কালাৰত আছে, এইটো আকাশী কালাৰত আছে এইখন চাদৰ। আৰু এইটো হৈছে এইখন হৈছে মেখেলা, মেখেলা ইয়াক খুলি নেদেখাওঁ, একেই উকা যোৰা যেতিয়া। আৰু এইটো ব্লাউজৰ পিচটো, এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 450 অনলি। আৰু এটা যোৰা দেখাইছোঁ, এইটো হৈছে এখন মেখেলা। এইটো যোৰা এগৰাকীয়ে লৈছে বাৰু, মই চিলাই কৰি থোৱা আছে। আৰু এইটো ব্লাউজৰ পিচটো এই কাটি ৰখা হৈছে। আৰু আপোনাৰ এইখন চাদৰখন, চাদৰখনত এয়া চাওক বগা দহি দি কৰা আছে যে, কিমান ধুনীয়া লাগিছে। ইয়াত যদি আপুনি এইটো কালাৰ ব্লাউজ নিপিনি যদি এই বগা ব্লাউজো পিন্ধে বহুত ধুনীয়া লাগিব। আপোনালোকে এনেকৈ চিলাই কৰি দহি কৰি ধুনীয়াকৈ ল'ব, ভাল লাগিব। এইটো যোৰাও সেই একেই, আপোনাৰ যদি মোৰ পৰা লোৱাৰ পিছত চিলাই কৰি দিব লাগে, সেইটো চিলাইৰ কাৰণে এক্সট্ৰা খৰচ। আৰু চাদৰ কেইখনমান দেখাইছোঁ, এইখন চাওঁ, এইখন চাদৰ, এইখন চাদৰ, এয়া চাওক চাদৰ। বয়সস্থ মানুহেও বিয়া চিয়াও খাব পাৰে, আৰু নামঘৰ চামঘৰৰ কাৰণেও বহুত ধুনীয়া। এইখন হৈছে এয়া চাদৰ, এইটো আপোনাৰ এইটো বহুত ছফ্ট কোৱালিটি, এইটো আপোনাৰ কটনৰ মানে বেষ্ট কোৱালিটিটো।
এইখন চাদৰৰ দাম হৈছে আপোনাৰ 350 অনলি। আৰু একে কোৱালিটি এখন চাদৰ, এখনো চাদৰ সেই একেই, এখনৰ প্ৰাইজো আপোনাৰ 350 অনলি। আৰু ইয়াৰ আৰু এটা আছে, আৰু এখন আছে, এখনো আপোনাৰ 350 অনলি। আৰু ইয়াতো আছে, এইটো গ্ৰীণ কালাৰটো আছে এটা, গ্ৰীণ কালাৰটো আছে, এইটো কটনৰ, এইটো পিয়ৰ কটনৰ চাদৰ, এইখনো আপোনালোকে ল'ব পাৰিব আপোনাৰ 350 অনলি। আৰু ইয়াৰ শেষত আৰু দুখনমান মেখেলা দেখাইছোঁ। এইটো মেখেলা আপোনাৰ নামঘৰৰ কাৰণেও পিন্ধিবলৈ ভাল আৰু আপুনি ঘৰতো ব্যৱহাৰ কৰিব পাৰিব। এইখন হৈছে এই মেখেলা, ইয়াৰে এইটো এটা কালাৰ আছে আৰু এইটো এটা কালাৰ আছে। এই তিনিটা কালাৰতে আৰু পাব মোৰ, কিন্তু কালাৰ এই তিনিটাতে আছে, কিন্তু মেখেলা আৰু যিমান বিচাৰে সিমানেই পাব। এইকেইটা এইখন মেখেলা আপুনি ল'ব পাৰিব 150 অনলি। আপোনালোকৰ যদি মই আজি যিখিনি কাপোৰ দেখাইছোঁ তাত যদি আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত পৰে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰিব। আপোনালোকক আজি ইমানখিনিয়ে দেখালোঁ আৰু আপোনালোকক পুনৰবাৰ অনুৰোধ কৰিছোঁ মোৰ চেনেলটোলৈ যিসকল নতুনকৈ আহিছে তেওঁলোকক ছাবস্ক্ৰাইব কৰি ল'ব কৈছোঁ। গতিকে আৰু বেছি নকওঁ, আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। নমস্কাৰ।